এতিয়া ছুটিয়া লৈ আহিছো এটা চাঞ্চল্যকৰ খবৰ। ধেমাজি নগৰৰ মাজমজিয়াত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। পঞ্চাশখনতকৈ অধিক দোকান ভস্মীভূত হৈছে বুলি জানিব পৰা গৈছে। জুইৰ লেলিখান শিখাই আগুৰি ধৰিছে সমগ্ৰ অঞ্চলটো। কেইবাখনো অগ্নি নিৰ্পাপক বাহিনীৰ গাড়ী মোতায়েন কৰিবলগীয়া হৈছে। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত ভয়ংকৰ অগ্নিকাণ্ড। ধেমাজি নগৰৰ মাজমজিয়াত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড আৰু পঞ্চাশখনতকৈ অধিক দোকান ইতিমধ্যে ভস্মীভূত হৈছে বুলি জানিব পৰা গৈছে। প্ৰকাণ্ড জুয়ে আগুৰি ধৰিছে এখন বজাৰ। বজাৰত লাগিছে জুই আৰু তাৰ পিছতে হৈছে সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত আতংকগ্ৰস্ত পৰিৱেশ। কেইবা কোটি টকাৰ সম্পত্তি জাহ গৈছে এই অগ্নিকাণ্ডৰ ফলত। কেইবাখনো দোকান ইতিমধ্যে জ্বলি শেষ হৈ গ'ল বুলি জানিব পৰা গৈছে। জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ পুৰণি দৈনিক বজাৰত লাগিছিল এই জুই আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে অঞ্চলবাসীয়ে। বজাৰলৈ অহা লোকসকলৰ মাজত হৈচৈৰ সৃষ্টি হৈ লগে লগে চিঞৰ বাখৰ, খোৱা দোৱা, চৌদিশে আৰ্তনাদ আৰু বহুকেইখন দোকান ইতিমধ্যে জ্বলি শেষ হৈ গ'ল। অগ্নি নিৰ্পাপক বাহিনীৰ কেইবাখনো গাড়ী বৰ্তমান মোতায়েন কৰিবলগীয়া হৈছে। অগ্নিকাণ্ডৰ এই ঘটনাটোৱে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সমগ্ৰ ধেমাজি। ধেমাজি নগৰৰ মাজমজিয়াত সংঘটিত হৈছে এই অগ্নিকাণ্ড। কেইবা ঘণ্টা ধৰি জ্বলি আছে জুই আৰু দিনৰ এক বজাতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল বুলি জানিব পৰা গৈছে আৰু বৰ্তমানলৈকে সম্পূৰ্ণ জুই নিৰ্বাপন হোৱা নাই। চাওক কেনেধৰণৰ পৰিৱেশ। কলা ধোঁৱাই ছানি ধৰিছে সমগ্ৰ অঞ্চলটো। আকাশলৈকে এইদৰে এতিয়া ধোঁৱা উঠা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ অঞ্চলটো খোৱা ধোঁৱাৰ সৃষ্টি হৈছে। যথেষ্ট পঞ্চাশখনতকৈ অধিক দোকান জ্বলি শেষ হৈ গ'ল। দৈনিক বজাৰ যিখন বজাৰত ধেমাজি নগৰৰ মানুহে বজাৰ কৰে সেই বজাৰখনত এই অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছে। দৈনিক বজাৰত হোৱা এই অগ্নিকাণ্ডৰ ফলত বহুকেইখন দোকান ইতিমধ্যে জ্বলি শেষ হৈ যোৱা পৰিলক্ষিত হৈছে। অগ্নি নিৰ্পাপক বাহিনীৰ কেইবাখনো গাড়ী মোতায়েন কৰিবলগীয়া হৈছে। ইয়াৰ শেহতীয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ দেখিবলৈ পাইছে। লগে লগে আৰক্ষী আহি উপস্থিত হৈছে অঞ্চলটোত। ইয়াৰ শেহতীয়া দৃশ্যাংশ দেখিবলৈ পাইছে। ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ধেমাজি নগৰৰ মাজমজিয়াত। যিসকল লোক বজাৰলৈ বুলি আহিছিল তেওঁলোকক প্ৰত্যাহাৰ হৈ তাৰ পৰা ওলাই আহিছে। প্ৰথমটো প্ৰাণ ৰক্ষা কৰিছে তেওঁলোকে আৰু যিকেইজন ব্যৱসায়ী আছে ব্যৱসায়ীসকলে নিজৰ দোকান পোহাৰ সকলোবোৰ এৰি ততাতৈয়াকৈ তেওঁলোকে বাহিৰলৈ ওলাই আহিছে, নিজৰ প্ৰাণটো ৰক্ষা কৰিছে। কিন্তু সকলো জ্বলি শেষ হৈ গ'ল। দৈনিক বজাৰৰ প্ৰায়বোৰ দোকান জ্বলি শেষ হৈ গ'ল। দৈনিক বজাৰত এফালে মাংসৰ দোকান, এফালে মাছৰ দোকান, এফালে শাক পাচলি, গেলামালৰ ইত্যাদি যে সকলোবোৰ দোকান আছিল আৰু সেই সকলোবোৰ দোকান জ্বলি শেষ হৈ গৈছে বুলি জানিব পৰা গৈছে। মুঠৰ ওপৰত দৈনিক বজাৰৰ যিবোৰ দোকান আছিল আজি এখনো দোকান বাকী নাই, সকলোবোৰ জ্বলি শেষ হৈ গৈছে। মুঠ পঞ্চাশখনতকৈ অধিক দোকান জ্বলি শেষ হৈ গ'ল বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সমগ্ৰ অঞ্চলটোত। আতংকগ্ৰস্ত পৰিৱেশে বিৰাজ কৰিছে আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে এই অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা গৈছে আৰু নিমিষতে জুইৰে লেলিখান শিখাই ছানি ধৰিছে সমগ্ৰ অঞ্চলটো। ইখনৰ পাছত সিখন দোকানলৈ জুই বিয়পিছিল আৰু তাৰ পাছতে জুই লাগি লাগি সকলোবোৰ দোকান ইতিমধ্যে জ্বলি শেষ হৈ গৈছে। কলা ধোঁৱাই ছানি ধৰিছে সমগ্ৰ অঞ্চলটো। দৈনিক বজাৰত এই জুই লগাৰ লগে লগে বৰ্তমান অগ্নি নিৰ্পাপক বাহিনী মোতায়েন কৰা হৈছে। দিনৰ এক বজাত এই জুই লাগিছিল বুলি জানিব পৰা গৈছে আৰু তাৰ পাছতে অগ্নি নিৰ্পাপক বাহিনীৰ গাড়ীৰ জৰিয়তে জুই নিৰ্গমনৰ চেষ্টা অব্যাহত ৰখা হৈছে। কিন্তু যিকেইজন ব্যৱসায়ী আছিল তেওঁলোকে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কাৰণ তেওঁলোকৰ যথেষ্ট লাখ টকাৰ লোকচান হৈছে, কোটি কোটি টকাৰ ইতিমধ্যে লোকচান হৈছে বুলি জানিব পৰা গৈছে। আমি দেখুৱাইছোঁ ইয়াৰ শেহতীয়া দৃশ্যাংশ দেখিবলৈ পাইছে। মাছ মাংস, গেলামাল, শাক পাচলি সকলোবোৰ দোকান একেলগে আছিল এই দৈনিক বজাৰত আৰু দৈনিক বজাৰত এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনাটো সংঘটিত হৈছে। আমি দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য, দুটা মিনিটত দুটা দৃশ্যাংশ দেখিবলৈ পাইছে আৰু অধিক জানিবৰ বাবে আমি ফোন লাইনত সংযোগ স্থাপন কৰিছোঁ আমাৰ সাংবাদিক জয়ন্ত বৰাৰ সৈতে। জয়ন্ত বৰা, আপোনাৰ পৰা জানিব বিচাৰিম যিহেতু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিট বুলি গম পাইছোঁ আৰু বৰ্তমানৰ অৱস্থা কেনেকুৱা, কেনেধৰণে এই জুই লাগিছিল আৰু কিমান কেইজন ব্যৱসায়ী বৰ্তমান লোকচানৰ সন্মুখীন হৈছে, সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছোঁ জয়ন্ত। ইতিমধ্যে ধেমাজি নগৰৰ মাজমজিয়া যি ভয়ংকৰ যি অগ্নিকাণ্ড সংঘটিত হ'ল, এই অগ্নিকাণ্ডৰ ফলত যথেষ্টখিনি ক্ষয় ক্ষতি হৈছে বুলি আমি জানিবলৈ পাইছো। একচুৱেলি জিলা উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ অতি পুৰণি দৈনিক বজাৰ আছিল এই যিখন দৈনিক বজাৰ আজি অগ্নি সংযোগ হৈছে আৰু ইয়াৰ ফলতে প্ৰায় 40খনৰ অধিক দোকান মানে ভস্মীভূত হৈছে আৰু বহু টকা, বহু লাখ লাখ টকা সা মানে বয় বস্তু মানে দোকানত বিক্ৰী সেইটো অনা বয় বস্তু ইয়াতে জুইত যা গৈছে বুলি আমি জানিবলৈ পাইছো। আৰু এই সমগ্ৰ ঘটনাটো বৈদ্যুতিক যি শ্বৰ্ট চাৰ্কিটৰ ফলতে হৈছে বুলি তেওঁলোকে আমাক জানিবলৈ দিছে আৰু প্ৰায় 9-10খন যি অগ্নি নিৰ্বাপক গাড়ী বাহিনী যি গাড়ী আহি বৰ্তমানলৈকে নিৰ্বাপনৰ হেতু তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। কিন্তু এতিয়ালৈকে যি অগ্নি যি শিখা এতিয়ালৈকে সম্পূৰ্ণৰূপে তেওঁলোকে নিৰ্বাপন কৰিবলৈ তেওঁলোকে সক্ষম হোৱা নাই আৰু এই সম্পৰ্কে যথেষ্টখিনি লোকৰ ইয়াতে জিলাখনত যথেষ্ট সংখ্যক লোকৰ গেডাৰিং হৈছে আৰু জিলা প্ৰশাসনে যথেষ্টখিনি ইয়াতে বৰ্তমানলৈকে ইয়াতে যি চেষ্টা অগ্নিগমন যি চেষ্টা অব্যাহত ৰাখিছে।
হয় নিশ্চয়কৈ জয়ন্ত জানিব বিচাৰিম, কোনো লোক হতাহত হৈছিল নেকি? যিহেতু দৈনিক বজাৰত এফালে মাছৰ, এফালে হাঁহ কুকুৰা, পাৰ গাহৰিৰ পৰা আদি কৰি ছাগলীৰ মাংস, ইফালে শাক পাচলিৰ দোকান, সকলোবোৰ দোকান যিহেতু থাকে, গেলামালৰ দোকানো তাত আছিল, যথেষ্ট সংখ্যক ব্যৱসায়ী আছিল, হয়তো বজাৰলৈ মানুহ আহিছিল জুই লগাৰ সময়ছোৱাত, গতিকে কোনো লোক হতাহত হৈছিল নেকি জানিব বিচাৰিছো জয়ন্ত। এই মুহূৰ্তলৈকে আমি তেনেকুৱা ধৰণৰ কোনো খবৰ পোৱা নাই, যিহেতু অগ্নি যেতিয়া ইয়াতে চৰ্চ চাকিত ফলত যেতিয়া অগ্নি সংযোগ পোৱা গম পালো, ততাতৈয়াকৈ সকলোবিলাক যি তাত ব্যৱসায়ী আছিলে বা যি তাত কাষ্টমাৰ আছিলে, কাষ্টমাৰ বিলাকে ৰাজপথলৈ দৌৰি অহা বুলি আমি জানিবলৈ পাৰিলো। আৰু তাৰ পিছতে ফায়াৰ ব্ৰিগেডৰ গাড়ী আহি যি ফায়াৰ ব্ৰিগেডৰ গাড়ী ফোন কৰা হ'ল, আৰু তেওঁলোকৰ যি চেষ্টাৰ ফলত যথেষ্টখিনি অগ্নি এতিয়া নিৰ্বাপন কৰিবলৈ সক্ষম হৈছিল, যদিও বৰ্তমানলৈকে যি অগ্নি শিখা এতিয়াও সম্পূৰ্ণৰূপে শেষ হোৱা নাই বুলি ক'ব লাগিব। হয় জয়ন্ত, আৰু এটা কথা, বৈদ্যুতিক শ্বৰ্ট চাৰ্কিট যে হ'ল, উল্লেখ কৰিব লাগিব এই বজাৰখনত যিটো লাইনৰ সংযোগটো আছিল বহু পুৰণি আছিল, আৰু নতুন নতুন ব্যৱসায়ী হয়তো ভিতৰত গঢ় লৈ উঠিছিল, গতিকে সেই ব্যৱসায়ীসকলে লাইনৰ সংযোগটো কেনেকৈ লৈছিল, ইলেক্ট্ৰিচিটি কানেকশ্যনটো আচলতে তেওঁলোকে ভালভাৱে লৈছিল নে নাই, সকলোবোৰ দিশ নিৰাপত্তাৰ দিশটোত চোৱা চিতা কৰা হৈছিল নে নাই, এই সন্দৰ্ভত জানিব বিচাৰিছো জয়ন্ত। হয়, এই মুহূৰ্তত আমি এই ইয়াত কিদৰে ইয়াতে শ্বৰ্ট চাৰ্কিট হ'ব পাৰে বা কিদৰে ইয়াতে অগ্নিসংযোগ হ'ব পাৰে এই বিষয়টো আমি জানিবলৈ কাৰণে চেষ্টা এতিয়াও আমি অব্যাহত ৰাখিছোঁ, আৰু পৰৱৰ্তী সময়তে ইয়াৰ যি প্ৰকৃত তথ্যটো আমি আমাৰ টাইমেটৰ দৰ্শকসকলক দিবলৈ আমি সক্ষম হ'ম। হয় জয়ন্ত, সবিশেষ জনোৱাৰ বাবে এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছো। আমি দেখুৱাই আছো এয়া ধেমাজি বজাৰৰ দৃশ্যাংশ, দৈনিক বজাৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হৈছে ভয়ংকৰ জুই দেখিবলৈ পাইছে। 50খনতকৈ অধিক দোকান জ্বলি ভস্মীভূত হৈছে, এফালে হাঁহ কুকুৰা মাছ মাংসৰ দোকান আছিল, আনফালে আছিল শাক পাচলিৰ দোকান আৰু সমান্তৰালকৈ গেলামালৰ দোকানবোৰ আছিল, আৰু ভিতৰত থকা সেই দৈনিক বজাৰখনতে এই জুই লাগিছে আৰু ইখনৰ পাছত সিখন দোকান জ্বলি ভস্মীভূত হৈছে বুলি জানিব পৰা গৈছে। আৰু বৈদ্যুতিক শ্বৰ্ট চাৰ্কিট কেনেকৈ হ'বলৈ পালে, ইলেক্ট্ৰিচিটি কানেকশ্যনটো কেনেকুৱা ধৰণৰ আছিল বা সকলোবোৰ দিশ কেনেধৰণে চোৱা চিতা কৰিছিল, সেয়া হয়তো পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব, কিন্তু বৰ্তমান হাহাকাৰ পৰিস্থিতি, আতংকগ্ৰস্ত পৰিৱেশে বিৰাজ কৰিছে। বৰ্তমান দেখিবলৈ পাইছে 10খনতকৈ অধিক অগ্নি নিৰ্পক বাহিনীৰ গাড়ী মোতায়েন কৰা হৈছে বুলি জানিবলৈ দিছে আমাৰ সাংবাদিক জয়ন্ত বৰাই। এয়া শেহতীয়া দৃশ্যাংশ, জয়ন্ত বৰাৰ জৰিয়তে আমি দেখুৱাই আছো টাইমেটৰ দৰ্শকক ধেমাজি বজাৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড, দৈনিক বজাৰত জুই লাগিছে, 50খনতকৈ অধিক দোকান ভস্মীভূত হৈছে, জুইৰ লেলিখান শিখাই সাঙুৰি ধৰিছে সমগ্ৰ অঞ্চলটো, আৰু অগ্নি নিৰ্পক বাহিনীৰ জৰিয়তে জুই নিৰ্পাপনৰ চেষ্টা অব্যাহত আছে, বৰ্তমানেও সম্পূৰ্ণ জুই নিৰ্পাপন হোৱা নাই, এইদৰে কলা ধোঁৱাই ছানি ধৰিছে সমগ্ৰ অঞ্চলটো, আতংকগ্ৰস্ত পৰিৱেশ বৰ্তমানেও বিৰাজ কৰি আছে, এয়া ধেমাজিৰ দৃশ্যাংশ আমি দেখুৱাই আছো। মোৰ দোকানতে ইঞ্চুৰেঞ্চ।